ফ্ৰেণ্ডছ আজি এই ভিডিঅ'ৰে মই আপোনাক এক চমৎকাৰ অদ্ভুত বসীকৰণ উপৰি কিবি যা আপোনাৰ যোন ব্যক্তি লক্ষ্য ৰখি থে বসীকৰণ কৰিবীকৰণ প্ৰয়োগ কলে তাৰ সপৰিবাৰ বসীভূত হ'ব অৰ্থাৎ আপোন এক ব্যক্তিক বসীভূত কৰিবকালে তাৰ সম্পত্ত সমস্ত ব্যক্তি বসীভূত হ'ব তু এপ্ৰকাৰ একমৎকাৰ তন্ত্ৰক্ৰিয়া অটে যা আপোনাৰ অত্যন্ত সহজে কৰি পাৰিব যত্নবান হ'লে তুক কৰি এইভ কৰ ভিডিঅ'ৰ শেষ পৰ্যন্ত দেখন্তু এজন যদি চেনেল কু আজি নোৱাৰ আছিল ভিডিঅ' দেখুন অনুৰোধ চানেল কোৱা লা কলৰ সবসক্ৰাইব বটন কু ক্লিক কৰি এখন ঘণ্টিটি দবাই চেল টি কু সবসক্ৰাইব কৰ নিবে দৰ্শক বন্ধু এবাৰ নজৰ পকেবা আমি কিভৰিক ব্যক্তি বসীকৰণ কলে তাহাৰৰ সমস্ত লোক বসীভূত কৰিব এই উপায় কি দৰ্শক বন্ধু আপোনাক গোটেই কদম্ব গছকু ঠাব কৰিবকু পাৰিব কদম্ব গছ কিন্তু গোপন স্থানে থাকি ন আপোনাক সিঠাই গোপনৰে বৃক্ষ নিমন্ত্ৰণ কৰিব পাৰিব কদম্ব গছকু আপোন কনিবাৰ দিন সকা একাণ্ডে থকা কদম্ব গছকু যাইকি নিমন্ত্ৰণ কৰি দেকি আছো নিমন্ত্ৰণ কিভ কৰ মোৰ চানেল আগু ভিডিঅ' অপলোড কৰি এই ভিডিঅ'ৰ ডেছক্ৰিপশনৰে সেই বৃক্ষ নিমন্ত্ৰণৰ ভিডিঅ'ৰ লিংক দি আপোনাৰ ডেছক্ৰিপশন দেখি ସେ ବୃକ୍ଷ ନିମନ୍ତ୍ରଣ ଗୁଡ଼ିକ ଶିଖି ନିଅନ୍ତୁ ଯାହାଦ୍ୱାରା ଆପଣଙ୍କୁ ଏ ତନ୍ତ୍ର କାର୍ଯ୍ୟରେ ଅଗ୍ରସର ହେବାକୁ ସାହାଯ୍ୟ କରିବ ତେବେ ଶନିବାର ନ ସକାଳେ ଏହି କଦମ୍ବ ଗଛଟିକୁ ଆପଣ ନିମନ୍ତ୍ରଣ କରିକି ଆସିଲା ପରେ ସେହି ଶନିବାର ଦିନ ଅପରାହ୍ନ ଦୁଇଟାରୁ ତିନିଟା ମଧ୍ୟରେ ତା ମୂଳକୁ ଯିବେ ଯାଇ ତା ପାଖରୁ ଖଣ୍ଡିଏ কাঠ সংগ্ৰহ কৰে জীৱন্ত কাঠটি আনিব মলা কাঠ আনিব নাই তু তাৰ গছৰো গোটেই জীৱন্ত কাঠ আনিব মাত্ৰ চাৰি পাঁচ আঙু গোটেই কাঠ দৰকাৰ বিচেচ বৰ কাঠবি আৱশ্যক নাই আপোনাৰ কাঠটি আনি চাৰা পৰে মাত্ৰ চাৰি আঙু লম্বৰ হিচাপে ৰখিব তাার দ্বি কড় মুখ গোজিয়া করে দেবে আপনার এইভাবে ভাবে তাবে প্রস্তুত করে সালা পরে সেই যে কাঠ খিক আপনার আনলে চারি আঙুড়ি লম্বর তাকে সামনে আপন সকাল এবং সন্ধ্যায় শহে আট লেখা এই যে মন্ত্র ভিডিও স্ক্রিনের শো করু এবং নিজে আবৃত্তি করে আপনার শুনেছি ଏହି ମନ୍ତ୍ରଟିକୁ ଜପ୍ କରିବେ ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ଏହିଭଳି ଓମ୍ ମାହେ ସୂର୍ଯ୍ୟ ନମ ମନ୍ତ୍ରଟିକୁ ମୁଁ ଆଉଥରେ ପଢ଼ୁଛି ଅତ୍ୟନ୍ତ ଛୋଟ ଏବଂ ସୂକ୍ଷ୍ମ ମନ୍ତ୍ର ଓମ୍ ମାହେ ସୂର୍ଯ୍ୟ ନମ ଆପଣ ଏହି ମନ୍ତ୍ରଟିକୁ ସକାଳେ ଶହେ ଆଠ ଏବଂ ସନ୍ଧ୍ୟାରେ ଶହେ ଆଠ ଏହିଭଳି ଭାବରେ ମନ୍ତ୍ରଟିକୁ ଜପ୍ କରିବେ ସେ ଚାରିଆଙ୍ଗୁଳିରୁ ଲମ୍ବର କଦମ୍ବ କାଠକୁ ସମ୍ମୁଖରେ ଥୋଇ ଧୂପ ଧୀପ ଦେଇ ଏବଂ ପଞ୍ଚୋପଚାର ପୂର୍ବକ ଆପଣ ତାକୁ ପୂଜା କରିବେ ସେ ପର୍ଯ୍ୟନ୍ତ ତାକୁ ପୂଜନ କରିବେ ଯେପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କର ଦଶ ସହସ୍ରବାର ଜପ ନ ସରିଛି ତେଣୁ ଯେତେବେଳେ ଆପଣଙ୍କର ଦଶ ସହସ୍ରବାର ଜପ ସରିଯିବ ଏହି କ୍ଷୁଦ୍ର ମନ୍ତ୍ରର ସେତେବେଳେ ଆପଣଙ୍କର এই যে চারিঙ্গুড় নম্বর কদম কিলোটি সি সম্পূর্ণ ভাবে জীবন্যাশ পাই যন্ত্রের তাপরে আপন তাও কোণ করবে না সেই শনিবার যেতবে আপনার জপ সম্পূর্ণ হয়ে গলা দশ শতবার জপ সম্পূর্ণ হয়েগাল সেতবে আপনার কৌশো এক শনিবার দিন এই কাঠ খি যে ব্যক্তিকে লক্ষ্য রক্ষীকরণ করা তারি ঘৰ ভিতৰৰৰ পশ্চিম কোণৰে এইটো গুপ্তভাৱে আপোনাক পোতি দাবু পাৰিব আপোনাৰ পোতিদাৰিলা পৰে চুপচাপ গোপন যায় এই কাম কৰবে কৰি চুপচাপ পলাই আচিব যদি তাৰ ঘৰ ভিতৰটি পকা হৈ থাকে কাৰণ আজিকালি বহুত লোকৰ ঘৰ পকা ঘৰ হ'ল তুক কৰি আপোনালোক গুপ্তভাৱে তাৰ ঘৰ সংলগ্ন কোনো জাগেৰে যোনকে টিকে মাটি অংশ বিব কিন্তু সেইটা সেই পশ্চিম পট হৈ দৰকাৰ সেই কোন জাগা ঠাব কৰি আপোনাক এয়া পোতা ক'ব কাৰণে এইটো নপোতিলে হ'ব নাই কাৰণ তৰ ঘৰ মাটি চহ এটা সংশ্লিষ্ট হ'ব দৰকাৰ তুকি আপোনাক বহুত হিচাপে এই কাঠখণ্ডি পোতা পাৰিব পোতিলাপেৰে লক্ষ্য ৰখিব যে য' ব্যক্তি আপোনাৰ বসীভূত কৰিব যাওঁ সি ত আপোনাৰ ছায়ে বসীভূত হ'ব মাত্ৰ তাৰ পাৰি যেতিক ব্যক্তি অতি সমসে আপোন ছ বসীভূত হ'ব এই তন্ত্ৰক্ৰিয়াৰ এই অদ্ভুত জিনিছ যে এক ব্যক্তিক বসীভূত কৰিব গলা বেলেগ তাৰ সম্পৃক্তি মানে বসীভূত হৈ যাতি তু এই বসীকৰণ ক্ৰিয়াৰে ଆପଣଙ୍କୁ ଅନେକ ଆଡ଼ୁ ଲାଭ ମିଳିବ କାହିଁକିନା ଯାହାକୁ ଆପଣ ବଶୀକରଣ କରୁଥାନ୍ତି ତା ପାଇଁକି ଯେଉଁ ସାହାଯ୍ୟ ଆଶା ରଖିଥାନ୍ତି ସେ ସାହାଯ୍ୟ ଆଶା ଭିତରେ ବେଳେବେଳେ ପରିବାରର ଅନ୍ୟ ସଦସ୍ୟମାନେ ପ୍ରତିବନ୍ଧକ ସାଜିଥାନ୍ତି ବାଧା ଉପୁଜିଥାନ୍ତି କିନ୍ତୁ ଏ ବସୀକରଣ ଯେତେବେଳେ ସପରିବାର ବଶୀଭୂତ ହେଉଛନ୍ତି ତେଣୁ ଆପଣଙ୍କର କାର୍ଯ୍ୟରେ ବାଧା ଆଣିଲା ଭଳି କେହି ନଥାନ୍ତି ତେଣୁ ଆପଣଙ୍କର କାର୍ଯ୍ୟ ଗୁଡ଼ିକ ଅନ୍ୟାୟସରେ ହୋଇଥାଏ ତେଣୁକରି ଦର୍ଶକ ବନ୍ଧୁ ଆପଣ ଏହି ଚମତ୍କାର ବଶୀକରଣଟିକୁ କରନ୍ତୁ ଏବଂ କିଭଳି ଉପକୃତ ହେଉଛନ୍ତି ମୋତେ କମେଣ୍ଟ ବକ୍ସରେ ନିଶ୍ଚିତ ଭାବରେ ଲେଖନ୍ତୁ ତେବେ ଭିଡ଼ିଓର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଟି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଦେଖାହେବ ଆପଣମାନଙ୍କ ସହ ଆଉ ଏଇଭଳି ଏକ ସ୍ୱତନ୍ତ୍ର ଜ୍ଞାନଯୁକ୍ତ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାଆନ୍ତୁ ରହୁଛି